প্ৰাকৃতিক শক্তিৰ অফুৰন্ত আকৰ ভীমকলৰ পৰা ভীম শক্তি নামৰ শক্তিবৰ্ধক খাদ্যবিধ প্ৰস্তুত কৰা হৈছে। অসমৰ সুসন্তান প্ৰদীপ বৰাই ভীম শক্তি প্ৰস্তুত কৰিছে কোনো ধৰণৰ কৃত্ৰিম সংৰক্ষক বৰণ সুগন্ধি আদি সন্নিৱিষ্ট নকৰাকৈ। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত শ্ৰী বৰাই ভীম শক্তিৰ বিষয়ে সদৰি কৰি কয়, মই চেৰলেক নহয় অকল চেৰলেকেই নহয় অন্যান্য যিবিলাক বহিৰাগতৰ বস্তু সেই সকলোবিলাক খাদ্যৰ লগত এই বস্তুটো প্ৰত্যাহ্বান এতিয়াই প্ৰত্যাহ্বান জনাব পাৰিব। কাৰণ ইয়াৰ পৰা এই বস্তুটো ইমানেই শক্তিদায়ক যে এইটো খালে এঘণ্টাৰ ভিতৰত ইয়াৰ পৰা পুষ্টি পোৱা যায়। সেইটো মই কোৱা কথা নহয়, বিজ্ঞানে কৈছে, এইটো মানে বিশ্লেষণ কৰি পেলাই কৈছে। গতিকে ই সকলো বহিৰাগত বস্তুক প্ৰত্যাহ্বান জনাব পাৰিব এই বস্তুটোৱে। আৰু ই অতি সমৃদ্ধশালী অসমীয়া পৰম্পৰাৰ লগত জড়িত বস্তু, ভিটামিন মিনাৰেল প্ৰটিন কেলছিয়াম বিভিন্ন মানে আপোনাৰ খনিজ পদাৰ্থ শৰ্কৰা আদিয়ে পৰিপূৰ্ণ বস্তু পকা ভীমকল। ইয়াত কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভ নাই, কোনো কালাৰ নাই, আৰু কোনো আপোনাৰ সংৰক্ষক ইয়াত ব্যৱহাৰ কৰা হোৱা নাই। সম্পূৰ্ণ নেচাৰেল কল কলেই হৈছে, কেৱল পাউডাৰ কৰি ইয়াক পেকেজিং কৰি দিয়া হৈছে। গতিকে ই এটা সম্পূৰ্ণ প্ৰাকৃতিক আহাৰ যিটোৱে বহিৰাগত সকলো বস্তুৰ লগত প্ৰত্যাহ্বান জনাব পাৰিব। এই উদ্যোগটোৰ কাৰণে যিখিনি আমাক উন্নত মানৰ মেচিন লাগে বা তেনেকুৱা আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যিখিনি আমাক প্ৰয়োজন সেইখিনি নাই। বিদ্যুতৰ নাটনিটো সকলোৱে জনা কথা, তাৰ কাৰণে আমি বেলেগ ধৰণে কিবা বিকল্প ব্যৱস্থা কৰিব পাৰোঁ, কিন্তু আমাৰ আৰ্থিক সমস্যা হেৰি হৈছে। লোন বিচাৰিছোঁ বেংকত, ডি আই চি লোন দিয়াৰ কথা কৈছে, ডি আই চিৰ জৰিয়তে বেংকলৈ গৈছোঁ, কিন্তু বিগত ছমাহ দিন বেংকলৈ কেৱল অহা যোৱা কৰি আছোঁ, আজিলৈকে বেংকৰ প্ৰচেছিং কমপ্লিট হোৱা নাই। গতিকে এনেদৰে যদি হয় প্ৰকৃতাৰ্থ, তেতিয়া নিবনুৱা লোৱাসকল, নিবনুৱা উদ্যোগী যুৱকসকল মই কেতিয়াও উপকৃত হ'ব বুলি মই নাভাবোঁ প্ৰকৃততে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।